নিয়তিৰ কি পৰিহাস, পলকতে শেষ হৈ গ'ল ঘৰখন, আপোন মানুহবোৰ। আপোন মানুহ হেৰুৱাৰ বেদনা কোনে বুজিব, ক'ত যাব কি কৰিব একোৱে ৱাদিহ পোৱা নাই। চাৰিওফালে কেৱল অন্ধকাৰে যেন ছানি ধৰিছে। অনাকাংক্ষিত ভৱিষ্যতৰ দিশে জীৱন জীয়াৰ এখন যুদ্ধ। ভালদৰে থিয় হ'ব নোৱাৰিলেও মনত থকা দুৰ্বাৰ আশা মনৰ শক্তিৰে পুনৰ উঠিছে, বহিছে, জি উঠিছে। এই দৃশ্য হৈছে এজন বিশেষভাৱে সক্ষম যুৱকৰ, ডিব্ৰুগড়ৰ বিশেষভাৱে সক্ষম যুৱক দীপাংকৰ গগৈৰ করুণ কাহিনী শুনিব কোনে। জীৱনৰ প্ৰতিটো খোজতে সাহস হৈ থিয় দিয়া, মৰমৰ মাতৃক হেৰুৱাৰ এক বছৰ পাৰ নহওঁতেই নিজ পিতৃকো হেৰুৱালে দীপাংকৰ। আজি আমি উপস্থিত আছোঁ চাবুৱা লাহোৱাল বিধানসভা সমষ্টি ৰংচঙি পঞ্চায়তৰ অন্তৰ্গত লোহালী গাঁৱৰ দীপাংকৰ গগৈ ঘৰত। দীপাংকৰ গগৈ এজন 24 বছৰীয়া যুৱক, যি জন্মৰ পৰা শাৰীৰিকভাৱে অসম এজন যুৱক। আজি তেখেতৰ ঘৰত আমি উপস্থিত আছোঁ। আজি এই কথাখিনি আমি স্থানীয় আমাৰ যিসকল মানে শুভাকাংক্ষী ৰাইজ আছে, স্থানীয় যিসকল আমাৰ ৰাজনৈতিক ক্ষমতাত যিসকলে ইতিমধ্যে মানে দখল কৰি আছে, তেখেতলোকক আমি এই নিউজৰ জৰিয়তে আমি এটা আহ্বান কৰিব বিচাৰোঁ। তেখেত একেবাৰে এজন অক্ষম ব্যক্তিয়ে, লগতে তেখেতৰ ইতিমধ্যে পৰিয়ালত কোনো নাই বুলিয়ে ক'ব পাৰি। তেখেতৰ মাক আজি বিয়োগ হোৱা কেইবাবছৰো হৈছে, লগতে আজি খুব কম সময়ত, কম কেইদিনমানৰ আগতেই দেউতাক তেওঁ ঢুকাইছে, আৰু দেউতাক ঢুকোৱাৰ পিছত তেওঁ একেবাৰে অকলশৰীয়া হৈ পৰিছে। তেখেতৰ এগৰাকী ভনীয়েক ইতিমধ্যে গোলাঘাটলৈ বিবাহসূত্ৰে তেওঁ তালৈ মানে বিবাহসূত্ৰে আছেগৈ, আৰু ইতিমধ্যে দেউতাকৰ 10 দিনীয়া অনুষ্ঠানটো সমাপ্ত হোৱাগৈ নাই, হ'বহে। গতিকে তেখেতক আজি আমি ইয়াৰ জৰিয়তে সকলো শুভাকাংক্ষী ৰাইজক জনাওঁ যে তেখেতে আজি বৰ বিমূৰত পৰিছে। তেখেত এজন একেবাৰে বিকলাংগ অৱস্থাত আছে, তেখেতে জন্মৰ পৰাই উঠা মেলা কৰিব নোৱাৰে, তেখেতক এজন সহযোগী প্ৰয়োজন হয়। এতিয়া বৰ্তমান তেওঁ একেবাৰে অকলশৰীয়া হৈ পৰিছে, গতিকে তেখেতক আজি কেনেকৈ ধৰণে কি ধৰণে আমি মানৱ হিচাপে সহায় কৰিব পাৰোঁ, সমাজৰ এজন দায়িত্বশীল ব্যক্তি হিচাপে সহায় কৰিব পাৰোঁ, এই কথাখিনি আজি আপোনালোকৰ আগত আমি চকু দাঙি ধৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ। গতিকে আজি আমাৰ যি স্থানীয় বিধায়ক আছে, বিধায়কো মহোদয়কো আমি ইয়াৰ জৰিয়তে আহ্বান জনাওঁ যে লোহালী গাঁৱৰ শ্ৰী দীপাংকৰ গগৈক কাষলৈ আহি আপোনালোকে কেনেধৰণে ইয়াক চৰকাৰীভাৱে সহায় সহযোগ কৰিব পাৰে, তাৰ বাবে আমি এই নিউজৰ জৰিয়তে আজি আমি পুৱা ভাগতে আহ্বান জনাইছোঁ। চাবুৱাৰ 1 নং লোহালী গাঁৱৰ দীপাংকৰে আনৰ সহায় নোলোৱাকৈ নিত্য নৈমিত্তিক কৰ্মসমূহো সম্পাদন কৰিব নোৱাৰে। পৰিয়ালত আন সদস্যও নাই। দীপাংকৰক পৰিচৰ্যা কৰিবলৈ মাজে সময়ে বিবাহিত ভগ্নী আহে যদিও এতিয়া পিতৃক হেৰুওৱাৰ পিছত দীপাংকৰ একেবাৰে অকলশৰীয়া হৈ পৰিছে। সেয়ে আনৰ সহায়ৰ জৰিয়তে জীৱন যাপন কৰাটো অনৰ্থক হৈ পৰা দীপাংকৰক লাগে কোনো হৃদয়বান ব্যক্তি, চৰকাৰ প্ৰশাসনৰ সহায় সহানুভূতি। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।